হয় নৰ্থ লখিমপুৰ পুলিচ ষ্টেচন কেছ নাম্বাৰ ফ'ৰ্টি ওৱান অব্লিক টুৱেণ্টি ফ'ৰ আণ্ডাৰ ছেকশ্যন ফ'ৰ ফিফটি চেভেনৰ থ্ৰী এইট্টি আই পি চি এই কেচটোৰ সংক্ৰান্তত আমি যোৱাকালি পাঁচজন আছামী পূব চান্দমাৰী আৰু পশ্চিম চান্দমাৰী অঞ্চলৰ পৰা খেলমাটি আউটপোষ্টৰ ষ্টাফে খেলমাটি আউটপোষ্টলৈ লৈ আহিছিলে এঘাৰটামান বাজিছিলে আৰু এঘাৰটা বিছমান বজাত যেতিয়া মানে পাৰ্টিটো আমাৰ ৰেডি হৈছিলে বঙালমৰাত যাবৰ কাৰণে কাৰণ তাত আৰু এটা লেপটপ ৰিকভাৰী হোৱাৰ কথা আছিলে সেই সময়তে বেঞ্চত বহি থকা আৰচা ফলী নামৰ যিজন আস্বামী আছিলে তেখেত আগৰফালে ধলি পৰে লকআপত নহয় লকআপত নহয় বেঞ্চত তেওঁলোকক জাষ্ট আনি বহোৱা হৈছিলে কাৰণ আৰু ৰিকভাৰী আছিলে অলৰেডি মোবাইল ৰিকভাৰী হৈছিলে ষ্টুলেণ্ট মোবাইল আৰু যিটো ষ্টুলেণ্ট লেপটপ আছিলে সেইটো বঙালমৰাৰ পৰা ৰিকভাৰী হোৱা কথা আছিলে তো সেই যোঁজাটো চলাই থকা সময়তে তেখেত তাত ধলি পৰে আৰু দলি পৰাৰ লগে লগে তেখেতক এল এম চি এছলৈ লৈ যোৱা হয় চিকিৎসাৰ বাবে কিন্তু তাত যে ডক্তৰে চিকিৎসাৰ সময়ত তেওঁক ব্ৰড ডেট বুলি ডিক্লেয়াৰ কৰে আৰু এই সংক্ৰান্তত ইতিমধ্যে আমাৰ সন্মানীয় ডি জি পি মহোদয়ে খেলি গতিকে লগে লগে মই মুখ্যমন্ত্ৰী মহোদয়ৰ লগত টেলিফোনত কথা পাতোঁ তাৰপিছত আৰক্ষী নিৰ্দেশকৰ লগত আৰু আমাৰ মুখ্য সচিবৰ লগত কথা পাতি ইয়াৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিবলৈ অনুৰোধ জনাওক সেইমৰ্মে আৰক্ষী মহাপৰিদৰ্শক মহোদয়ে আমাৰ বিশ্বনাথ চাৰিআলি এডিশ্যনেল এছ পি হেডকোৱাৰ্টাৰ দ্বাৰা পুলিচ ইনকুৱাৰী দিয়া হৈছে মুখ্য সচিব ডাঙৰীয়াই মেজিষ্ট্ৰেট ইনকুৱাৰী দিছে জিলা প্ৰশাসনৰ জৰিয়তে ইয়াৰ উপৰিও সেই থানাখনৰ ভাৰপ্ৰাপ্ত বিষয়াসহ যিসকল ব্যক্তি সেই সময়ত আছিলে তেওঁলোকক ইতিমধ্যে ছাছপেনশ্যন বা নিলম্বন কৰা হৈছে এতিয়া আৰু তাৰ উপৰিও যাতে সমগ্ৰ পষ্টমৰ্টম পেনেলছ অফ ডক্তৰৰ দ্বাৰা ভিডিঅ'গ্ৰাফী কৰি পৰিয়ালৰ সন্মুখত কৰা হয় তাৰো ব্যৱস্থা কৰা হৈছে ঘটনাটো দুখজনক ঘটনাটো যিহেতু ঘটি গ'ল এতিয়া যিমানখিনি চৰকাৰী পৰ্যায়ত তাৰ ওপৰত ইনকুৱাৰী দিব প্ৰয়োজন সকলোখিনি ক কাম ইতিমধ্যে কৰা হৈছে তাৰ পিছতো তাৰ পিছতো দেখা গৈছে যে কিছু লোকে আৱেগ থানা ঘেৰাও কৰিছিলে হয় কিন্তু তাৰ মাজতো কিছু দুষ্কৃতিকাৰীয়ে থানাখন এটেক কৰাৰ বা পুলিচক এটেক কৰাৰ এটা প্ৰৱণতা তেওঁলোকৰ আহে আৰু সেই কাম সংঘটিত কৰে মই এটাই অনুৰোধ কৰিছোঁ কোনোৱে যাতে আইন হাতত তুলি নলয় ঘটনা হৈ গৈছে ঘটনাৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰা হৈছে যদি কোনোবাই ইয়াক আইন হাতত তুলি লৈ আৰক্ষীয়ে কঠোৰ হাতেৰে ইয়াক দমন কৰিব চাওক দোষী নিৰ্দোষিতো আৰু পুলিচৰ কাৰো লগতটো ব্যক্তিগত কাজিয়া নাথাকে কিবা এটা এভিডেঞ্চ থাকিব এতিয়া যিহেতু ছাবজেক্টটো ইনকুৱাৰী যিহেতু মেজিষ্ট্ৰিয়েল ইনকুৱাৰীও দিয়া হৈছে পুলিচ ইনকুৱাৰী দিয়া হৈছে ইনকুৱাৰীৰ পিছতে এইবিলাক কথাৰ ওপৰত মন্তব্য কৰিবলৈ সহজ হ'ব চেলেঞ্জ ভোটৰ বাগজতে কৰে হোটেলত নকৰে নহয় আপোনালোকে চাওক দিছাং ৰিজৰ্ট পাৰ্ট ওৱান তাতে দক্ষিণৰ ৰাজ্যসমূহত বা পূবৰ ৰাজ্যসমূহত সেই স্থানত কিন্তু পৰিসংখ্যাই বিজেপি শক্তিশালী হোৱা বুলি কোৱা নাই এনেধৰণৰ পৰিসংখ্যাবোৰ আছে বিশ্লেষণ কৰিবলৈ অৱকাশ পাইছো মোদীৰ এই মন্তব্যৰ পৰা কিন্তু আমি অপেক্ষাক আমাৰ অপেক্ষা অন্ত পৰিছে চাৰি জুন তাৰিখে সকলো কথা বাৰ বজালৈ বা এক বজালৈ ছবিখন আমাৰ সন্মুখত পৰিষ্কাৰ হৈ আহিব প্ৰশান্ত কিশোৰৰ যি সমীক্ষা বা প্ৰশান্ত কিশোৰৰ যি বিশ্লেষণ সেই বিশ্লেষণ সঠিক হ'ব নে যোগেন্দ্ৰ যাদৱৰ বিশ্লেষণ সঠিক হ'ব আমি চাৰি জুন তাৰিখে স্পষ্টকৈ গম পাম দুটা দুখন ছবি আমাৰ সন্মুখত আহি পৰিছে আৰু সেই দুখন ছবিৰ ছবিৰ ভিতৰত যদি আমি দুহেজাৰ ঊনৈছ চনৰ দুহেজাৰ চৈধ্য চনৰ পৰিসংখ্যা বিশ্লেষণ কৰোঁ তেতিয়া কিন্তু এই পৰিসংখ্যাই বিজেপিক জয়লাভৰ পথ প্ৰশস্ত কৰে কিন্তু ৰাজনীতিত সকলো সম্ভৱ হ'বও পাৰে ৰাজনীতিত আণ্ডাৰকাৰেণ্ট থাকিব পাৰে বা দুহেজাৰ চৈধ্য চনতো আমি দেখিছিলোঁ মোদীৰ যি ঢৌ আছিলে সেই ঢৌত সেই ঢৌৱে কংগ্ৰেছক সেই ঢৌৰ কাৰণেই কংগ্ৰেছৰ বিপৰ্যয় হৈছিল আৰু সেই ঢৌৰ বুকুচাত উঠিয়েই বিজেপিয়ে প্ৰথমবাৰৰ কাৰণে চৰকাৰ গঠন কৰিছিলে আৰু নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী হৈছিলে গতিকে ৰাজনীতিত সকলো সম্ভৱ হ'বও পাৰে ৰাজনীতিত পথ পৰিৱৰ্তন খুব কম সময়ৰ ভিতৰতে হ'ব পাৰে নিৰ্বাচনৰ পৰ্যায়সমূহ চলি থকাৰ মাজতো হ'ব পাৰে যিকোনো কথা ঘটিব পাৰে ৰাজনীতিত কাৰণ ৰাজনীতিত ৰাইজে নিৰ্বাচনত ৰাইজেই ৰজা ৰাইজে যাক পচন্দ কৰিব সেইজন ব্যক্তিক ৰাইজে নিৰ্বাচনী নিৰ্বাচিত কৰি পঠিয়াব কিন্তু যি যিহেতু অৱকাশ পালোঁ এক পৰিসংখ্যাৰ বিশ্লেষণ আগবঢ়ালোঁ আৰু মোদীৰ উত্তৰাধিকাৰী কোন হ'ব সেই কথা আপোনালোকক জনালোঁ পুনৰ কৈছোঁ নতুনকৈ সংযুক্ত হোৱাসকলক মোদীৰ উত্তৰাধিকাৰী হৈছে তেওঁৰ মতে ভাষণত তেওঁ কৈছে ভাৰতবৰ্ষৰ জনগণ তেওঁৰ আন কোনো উত্তৰাধিকাৰী নাই ভাৰতবৰ্ষৰ জনগণৰ অনাগত প্ৰজন্মৰ যাতে এক সুন্দৰ ভৱিষ্যত লাভ কৰিব পাৰে সেই দিশত মোদীয়ে কাম কৰি যাব তেওঁৰ আন কোনো লিগেচি বা উত্তৰাধিকাৰী নাই তাৰ সমান্তৰালকৈ অমিত শ্বাহে স্পষ্ট কৰি দিছে যদিওবা দুহেজাৰ পঁচিছ চনত নৰেন্দ্ৰ মোদীৰ পয়সত্তৰ বছৰ হ'ব বিজেপিৰ সংবিধানত এনে কোনো নিয়ম নাই পয়সত্তৰ বছৰ হ'লে সন্য়াস ল'ব লাগিব বুলি নৰেন্দ্ৰ মোদীয়ে প্ৰধানমন্ত্ৰী হৈ থাকিব আৰু এই প্ৰত্যুত্তৰ বিজেপিয়ে দিব লগা হ'ল কাৰণ অৰবিন্দ কেজৰিৱালে কৈছিলে দুহেজাৰ পঁচিছত নৰেন্দ্ৰ মোদী যেতিয়া পয়সত্তৰ বছৰ হ'ব তেতিয়া প্ৰধানমন্ত্ৰী কোন হ'ব আৰু যদিহে অমিত শ্বাহ প্ৰধানমন্ত্ৰী হয় মোদীৰ জয়ন্তীসমূহ তেওঁ পালন কৰিব পাৰিবনে নাই এনেধৰণৰ সন্দেহ অৰবিন্দ কেজৰিৱালে প্ৰকাশ কৰিছিল তাৰ প্ৰত্যুত্তৰ নৰেন্দ্ৰ মোদী আৰু অমিত শ্বাহে দুখন নিৰ্বাচনী সভাত দিয়া পৰিলক্ষিত হ'ল প্ৰিয়দৰ্শক আপোনালোকে কিভাৱে উত্তৰাধিকাৰীৰ প্ৰশ্নটোৰ সন্দৰ্ভত আপোনালোকৰ মন্তব্য কি প্ৰতিক্ৰিয়া কি আমাক জনাব পাৰে আমাৰ ইউটিউব চেনেলৰ ফেচবুক পেজৰ যোগেদি আমাৰ সৈতে সংযুক্ত হ'ব পাৰে সংযুক্ত হৈ মন্তব্য কৰিব পাৰে আপোনালোকৰ মন্তব্যই আমাৰ কাৰণে চালিকা শক্তি কেৱল এনেধৰণৰ বিশ্লেষণেই নহয় নিৰ্বাচনৰ সকলোবাৰ বাতৰিৰ বাবে চাই থাকিব নিউজ এটিন অসম নৰ্থ ইষ্ট আৰু আমাৰ যি ইউটিউব চেনেল সেই চেনেলটো ছাবস্ক্ৰাইব ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ছাবস্ক্ৰাইব কৰিলে আমাৰ যি এনেধৰণৰ বিশ্লেষণ বা আমাৰ যিসমূহ বাতৰি সেই বাতৰিসমূহৰ আপোনালোকে আপডেট সকলো সময়তে পাই থাকিব গতিকে সংযুক্ত হৈ থাকিব নিউজ এটিন অসম নৰ্থ ইষ্টৰ সৈতে থানাত আছামীৰ মৃত্যু আৰু তাকে লৈ উত্তপ্ত হৈছে বৰ্তমান লখিমপুৰ লখিমপুৰৰ খেলমাটি থানাত এক উত্তপ্ত পৰিস্থিতি আৰক্ষীৰ জিম্মাত আছামী মৃত্যুক কেন্দ্ৰ কৰি পৰিস্থিতিৰ অধিক অৱনতি ঘটা পৰিলক্ষিত হৈছে উত্তেজিত ৰাইজে খেলমাটি থানাক ঘেৰাও কৰি এতিয়াও অব্যাহত ৰাখিছে প্ৰতিবাদ ঘটনাস্থলীত আৰক্ষীৰ বাহনলৈ শিলগুটি নিক্ষেপ কৰিছে প্ৰতিবাদকাৰীয়ে আৰক্ষীৰ বাহন ভাঙি লণ্ড ভণ্ড কৰিছে প্ৰতিবাদকাৰীয়ে ঘটনাস্থলীত আহত হৈছে কেইবাগৰাকীও সাংবাদিক পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে শূন্যলৈ গুলীচালনা কৰিছে আৰক্ষীয়ে খেলমাটি থানাৰ ভিতৰত ৰহস্যজনকভাৱে মৃত্যু হৈছিল এজন আছামীক ইতিমধ্যে সবিস্তাৰে এই খবৰ আমি আপোনাক জনাই আহিছোঁ আমাৰ লখিমপুৰৰ পৰা সাংবাদিক সঞ্জীৱ লাহনে প্ৰতি মুহূৰ্তৰ আপডেট জনাই আহিছে এই ঘটনাৰ বাবে ইতিমধ্যে দুগৰাকীকৈ আৰক্ষীক ৰিজাৰ্ভ ক্ল'জ আৰু নিলম্বনো কৰা হৈছে লখিমপুৰ আৰক্ষী অধীক্ষকৰ নিৰ্দেশমৰ্মে উল্লেখযোগ্য যে লখিমপুৰৰ পশ্চিম চানমাৰীত আৰফ আলী নামৰ এটা আছামিক মাটি পঠিওৱা হৈছিল আৰক্ষী থানালৈ খেলমাটি থানালৈ মাটি নি সোধা পোছা কৰা হৈছিল মোবাইল চুৰীৰ কিছু গোচৰ আছিল মোবাইল চুৰী গেঙৰ লিডাৰ আছিল আৰফ আৰু সেই আৰফক থানালৈ মাতি পঠিয়াইছিল আৰক্ষী মোবাইল চুৰীক কেন্দ্ৰ কৰি থানালৈ মতা হৈছিল আৰভ আলি মোবাইল চুৰি গেঙৰ লিডাৰ আছিল থানাৰ ভিতৰতে অসুস্থ হৈ মজিয়াত ঢলি পৰা বুলি আৰক্ষীয়ে সদৰি কৰিছে কিন্তু পৰিয়ালৰ দাবী যে আৰক্ষীৰ অত্যাচাৰ আৰক্ষীৰ নিৰ্যাতনত মৃত্যুমুখত পৰিছে আৰফ ইতিমধ্যে শৰীৰত আঘাতৰ চিন থকা বুলি পৰিয়ালে দাবী কৰিছে আৰু যাক লৈ উত্তেজনা এতিয়া ক্ৰমাৎ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে আমাৰ লখিমপুৰৰ পৰা সাংবাদিক সঞ্জীৱ লাহন আছে আমাৰ সৈতে নিউজ ৰুমৰ পৰা আছে আমাৰ সৈতে আমাৰ সতীৰ্থ সাংবাদিক বিষ্ণু শইকীয়া সঞ্জীৱ পুনৰ আপোনাক কাষলৈ আহিব বিচাৰিম এই মুহূৰ্তত পৰিস্থিতি নিয়ন্ত্ৰণ আহি নিয়ন্ত্ৰণলৈ আহিছেনে নাই এইখিনি মুহূৰ্তত হয় জয়ন্ত চাওক যে পৰিস্থিতি নিয়ন্ত্ৰণলৈ আহিছে আৰু আৰক্ষী আৰু চি আৰ পি এফৰ যি হস্তক্ষেপ সেই হস্তক্ষেপত পৰিস্থিতি নিয়ন্ত্ৰণতে আহিছে কিছু সময় পূৰ্বে মই বৰ্তমান খেলমাটি আৰক্ষী চকীৰ সন্মুখতে আছোঁ যিসকল উত্তেজ উত্তেজিত প্ৰতিবাদকাৰী এনেদৰে আৰক্ষী বাহনসমূহ আক্ৰমণ কৰিলে এইখন এখন আৰক্ষী বাহন শিল নিক্ষেপ কৰি এনেদৰে খিৰিকী ভাঙি পেলালে কাছৰ খিৰিকী ইতিমধ্যে ভাঙি চূৰ্ণ বিচূৰ্ণ কৰিলে আৰু ইমানেই নহয় এই ঘ এই সমগ্ৰ ঘটনাৰ বাতৰি সংগ্ৰহ কৰি থকা যি ভিডিঅ' জাৰ্ণেলিষ্ট আছিলে সেই ভিডিঅ' জাৰ্ণেলিষ্ট দুজনৰ আক্ৰমণৰ লক্ষ্য কৰি লৈছিলে আৰু আক্ৰমণ কৰি তেওঁলোকক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত কৰিলে আৰু যি শিলা বৰষুণ এই শিলা বৰষুণত আৰক্ষীও দুজন লোক ইতিমধ্যে আঘাতপ্ৰাপ্ত হৈছে আৰু যদিওবা এতিয়া পৰিস্থিতি শান্তি শান্তিপূৰ্ণ পৰিৱেশ এতিয়া নিয়ন্ত্ৰণত আছে আৰক্ষীৰ নিয়ন্ত্ৰণত আছে কিন্তু কিছু সময় পূৰ্বে মই পুনৰ কৈছোঁ এই স্থানডোখৰ এডাল যুদ্ধক্ষেত্ৰত পৰিণত হৈছিলে এইখনেই হ'ল খেলমাটি আৰক্ষী চকী খেলমাটি আৰক্ষী চকীতে যোৱা ৰাতি আশ্ৰফালিৰ মৃত্যু öyle আৰক্ষীৰ জিম্মাত থকা অৱস্থাত আৰু আশ্ৰভালি আছিলে চুৰি গোচৰত এগৰাকী অভিযুক্ত কেৱল আশ্ৰভালি নহয় আশ্ৰফালিৰ লগতে অন্যান্য পাঁচজন আছিলে আশ্ৰফালিৰসহ পাঁচজন আছিলে আৰু ৰাতিৰ ভিতৰত আশ্ৰভালিক লগত লৈ আশ্ৰভালিৰ ভাষ্যৰ ভিত্তিত লখিমপুৰ জিলাৰে বঙালমৰাৰ বিশেষ অঞ্চল এটাত অভিযান চলোৱা কথা আছিলে আৰু সেই অভিযানত এটা লেপটপ উদ্ধাৰ হোৱাৰ কথা আছিলে আচলতে আচল আচৰফালি যে চুৰি গেঙৰ লগত জড়িত সেই বিষয়ে সেই বিষয়ে আৰক্ষীৰ হাতত যথেষ্ট তথ্য প্ৰমাণ আছে আৰু সেইকাৰণে আশ্ৰফালিসহ অন্যান্য পাঁচজন আটক কৰিছিলে আৰু আটাইকেইজনৰ ঘৰ সেই খেলমাটি আৰক্ষী চকীৰ অধীনস্থ এলেকাতে আৰু আশ্ৰফালিৰ ঘৰ আছিলে পূব চানমাৰীত আৰু আৰক্ষীয়ে সোতপোছ কৰি থাকোঁতে আশ্ৰভালি মজিয়াত ঢলি পৰিছিলে মই এতিয়া মই পুনৰ কম এটা গুৰুত্বপূৰ্ণ কথা আশ্ৰফ আলিক কিন্তু লকা পথ ভৰাই থোৱা হোৱা নাছিলে আশ্ৰফালিক ভাষ্যৰ ভিত্তিত লখিমপুৰৰ অন্য এটা অঞ্চল বঙালমত অভিযান চলোৱা কথা আছিলে আৰক্ষীয়ে আৰু মুকলি অৱস্থাত আশ্ৰফালি খোতপোচ কৰি আছিলে আৰু সেই অৱস্থাতে আশ্ৰভালি ঢলি পৰিছিলে আৰু ঢলি পৰাৰ কাৰণটো হ'ল আৰক্ষী অত্যাচাৰ নে আশ্ৰফালি কিবা বেমাৰ আছিলে সেই সম্পৰ্কে এতিয়ালৈকে স্পষ্ট হোৱা নাই আৰু যদিও বা পৰিয়ালৰ লোকে দাবী কৰিছে যে আশ্ৰফালিক আৰক্ষীয়ে অত্যাচাৰ কৰি হত্যা কৰিছে আচলতে এজন লোক মৃত্যু হোৱাৰ পিছত এই অভিযোগ উঠাটো একেবাৰে স্বাভাৱিক আৰু আশ্ৰভালিৰ মৃতদেহ এতিয়ালৈকে কোনেও দেখা নাই কেৱল মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনলৈ বাট চাব লাগিব আশ্ৰভালিৰ পৰিয়ালৰ কথাটোৱে সঁচা নে আৰক্ষীয়ে যিখিনি আমাক তথ্য দিছে আশ্ৰভালি যে চোৰৰ গেংৰ লগত জড়িত আছে সেই বিষয়ে সোধ পোছ কৰি থাকোঁতে মোজিয়াত ঢলি পৰি তেখেতৰ মৃত্যু হ'ল সেইটো সঁচা সেইখিনি আমি পৰৱৰ্তী তদন্তৰ পিছতহে ক'ব পাৰিম আৰু অন্ততঃ মৰণ পৰীক্ষাৰ প্ৰতিবেদন আহিব লাগিব কিন্তু জয়ন্ত তাতকৈ ডাঙৰ কথা কি যে অশালিৰ মৃত্যু হোৱাৰ পিছত যি পৰিৱেশ আচলতে এই স্থানৰ সূচনা হ'ল সেইটো এটা অতি ডাঙৰ ঘটনা লখিমপুৰত কিছু তিনিজাইকৈ শূন্যলৈ গুলি চলাবলগীয়া হ'ল আৰক্ষীয়ে পৰিৱেশ কাম কটাবৰ কাৰণে যি উত্তেজিত ৰাইজ আহিছিল কিমানমান লোক আহিছিল আনুমানিক আচলতে যাওঁতে চাওক গণি শেষ কৰিব নোৱাৰি আচলতে এই গণি শেষ কৰিব নোৱাৰা ভিৰৰ মাজত কিন্তু কেৱল আশ্ৰভালীৰ পৰিয়াল আছিলে বহুকেইজন ডাগছ ড্ৰাগছত আসক্ত ড্ৰাগছ খাই তেওঁলোকে অৰ্ধচেতন অৱস্থাত থকা লোক আহিছিলে বুলি ইতিমধ্যে আৰক্ষীয়ে আমাৰ আগত অৱগত কৰিছে আৰু আমাৰো চকুৰ আগত আমি দেখিছিলোঁ যে যিসকলে আৰক্ষীক আক্ৰমণ কৰি আক্ৰমণ কৰিবলৈ আহিছিলে তেওঁলোক কিন্তু আশ্ৰভালীৰ পৰিয়ালৰ লোক নাছিল কেৱল সেইসকলৰ মাজত ড্ৰাগছ আসক্ত লোক আছিলে সেইসকলৰ মাজত ইয়াৰ আগত চুৰ ডকাইত ইত্যাদি কৰি আৰক্ষী আৰক্ষীৰ আলহী হোৱা লোক আছিলে আচলতে এই ঘটনাটোক এটা সুযোগ হিচাপে ললে সেইসকলে সেইসকলে এই ঘটনাটো সংঘটিত হোৱাৰ পিছত আৰক্ষীক লক্ষ্য কৰি সাংবাদিকক লক্ষ্য কৰি ইতিমধ্যে উধাই মুধাই তেওঁলোকে আক্ৰমণ কৰা যত্ন কৰিছিলে ফটা খিলে আক্ৰমণ কৰা যত্ন কৰিছিলে বা কোনো লোকক আটক কৰা হৈছে এই মুহূৰ্তত হয় ইতিমধ্যে দুজন লোকক আটক কৰা হৈছে তেওঁলোকৰ নাম ঠিকনাসমূহ এতিয়ালৈকে আমি ডিছক্ল'জ কৰিব নোৱাৰোঁ কাৰণ গোটেই সমগ্ৰ প্ৰক্ৰিয়াটো ভিডিঅ' ফুটেজৰ ভিত্তিত তদন্ত প্ৰক্ৰিয়া আৰক্ষীয়ে অব্যাহত ৰাখিছে পৰৱৰ্তী সময়ত এই আৰক্ষীক আক্ৰমণ কৰা সাংবাদিকক আক্ৰমণ কৰাৰ নেতৃত্ব কোনে লৈছিলে সেইসকল আশ্বভালিৰ পৰিয়াল হয় নে নহয় পৰৱৰ্তী সময়ত আমি উল্লেখ কৰিম কিন্তু ডাঙৰ কথা এটা কথা স্পষ্ট যে যিসকলে আৰক্ষীক আক্ৰমণ কৰিছিলে সেইসকল কিন্তু কেৱল আশ্ৰভালীৰ পৰিয়ালৰ লোক নহয় তাৰ মাজত ড্ৰাগছ আসক্ত লোক আছে তাৰ মাজত চুৰি লাগে বহু অপৰাধৰ গোচৰত অভিযুক্ত আছে আৰু সকলোৱে ইয়াৰ সুযোগ লৈ আৰক্ষীৰ ওপৰত আক্ৰমণ কৰিবলৈ আইন হাতত তুলি ল'বলৈ উদ্যত হৈছিল আৰু সেই সময়ছোৱাত গুলীচালনা কৰি আৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণৰ চেষ্টা কৰিবলগীয়া হৈছে সঞ্জীৱ আপুনি সংযুক্ত হৈ থাকিব বিষ্ণু শইকীয়াও আছে নিউজৰুমৰ পৰা আমাৰ সৈতে বিষ্ণু আপোনাক কাষলৈ আহিম কিন্তু তাৰ পূৰ্বে দি ল'ব বিচাৰিম এটা খবৰ যে এই ঘটনাৰ বাবে লখিমপুৰ থানাৰ এ এছ আইক নিলম্বন কৰা হৈছে এছ আই দীপাংকৰ চাংমাইক নিলম্বন কৰা হৈছে আৰু এক্স হেণ্ডেল যোগে এই কথা জনাইছে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে খেলমাটি থানাত আছামীৰ মৃত্যুৰ পিছতে এই সিদ্ধান্ত কঠোৰ সিদ্ধান্ত আৰক্ষীৰ জেমাত মৃত্যু হৈছিল আছামী আশভৰ আৰু তাৰপিছতে এই নিৰ্দেশনা আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ এ এছ আই দীপাংকৰ চাংমাইক নিলম্বন কৰা হৈছে লগতে খেলমাটিৰ হেড কনিষ্টেবলকো নিলম্বন কৰা বুলি জানিব পৰা হৈছে আৰু এক জেণ্ডেলত এনেদৰে এই কথা ৰাজহুৱা কৰিছে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে আৰক্ষীৰ জিম্মাত আছামীৰ মৃত্যু এয়াই প্ৰথম কথা নহয় ইয়াৰ পূৰ্বে অনেক বহু এনে ঘটনা সংঘটিত হৈছে কেতিয়াবা যদি লকআপত থানাৰ লকআপত আত্মহত্যাৰ পথ বাছি লৈছে আছামীয়ে কেতিয়াবা এনেদৰে ৰহস্যজনক মৃত্যু কাকোৱালি লৈছে আৰু তাৰপিছতে আৰক্ষীৰ বিৰুদ্ধে বিভিন্নখিনি অভিযোগ আহে আৰক্ষীৰ নিৰ্যাতন আৰক্ষীৰ অত্যাচাৰত প্ৰাণ হেৰুওৱাৰ অভিযোগত আজিও একেদৰে উত্তাল হৈ উঠিল খেল মাটি থানা চৌহদ নিউজৰুমত আছে সতীৰ্থ সাংবাদিক বিষ্ণু শইকীয়া বিষ্ণু আচলতে কি সূচাইছে এই ঘটনাসমূহে এয়াই প্ৰথম কথা নহয় ইয়াৰ পূৰ্বে বহু ঘটনা আজিৰ পৰা কিছুদিন পূৰ্বে বৰপেটাটো অনুৰূপ ঘটনা লকআপত আছামীয়ে আত্মহত্যা কৰিবলগীয়া হ'ল আৰু তাৰপিছত যি প্ৰতিবেদন পোহৰলৈ আহিল তাত কিন্তু আৰক্ষীকেই দোষী সাব্যস্ত কৰা হৈছিল লখিমপুৰৰ ঘটনাৰ কেনেকুৱা ধৰণৰ ৰহস্য থাকিব পাৰে আঁৰত চাওক জয়ন্ত আচলতে গোটেই ঘটনাটো দুৰ্ভাগ্যজনক কাৰণ সোধ পোছ কৰি থকা অৱস্থাতে খেলমাটি আৰক্ষীয়ে সোধ পোছ কৰি থকা অৱস্থাত আশ্ৰফ আলী নামৰ যিজন ব্যক্তিক আটক কৰিছিলে তেওঁৰ মৃত্যু হৈছিল আৰু সেয়া ৰহস্য এতিয়াও ওৰ পৰা নাই পৰিয়ালৰ লোকে দাবী কৰি আছে যে আৰক্ষীয়ে নিৰ্যাতন চলাইছিল আৰু তেওঁলোকে শৰীৰত আঘাতৰ চিন আছে বুলি কৈছে কিন্তু ইতিমধ্যে আমাৰ সাংবাদিক সঞ্জীৱ লাহনে কৈছে যে তেওঁলোকে এইটো এতিয়ালৈকে মৃতদেহ দেখা পোৱা নাই কাৰণ মৰণোত্তৰ পৰীক্ষাৰ কাৰণে মৃতদেহ প্ৰেৰণ কৰা হৈছে তেওঁলোকৰ যি অভিযোগ বা আৰক্ষীয়ে সেই অভিযোগক নস্বাত কৰিছে ইতিমধ্যে এজন শীৰ্ষ পৰ্যায়ৰ আৰক্ষীয়ে তেওঁ মন্তব্য প্ৰকাশ কৰিছিল যে সোধা পোছা কৰি থকা অৱস্থাত ঢলি পৰিছিল আৰু চিকিৎসালয়লৈ লৈ যোৱা হৈছিল আৰু নিওঁতে তেওঁক চিকিৎসকে মৃত বুলি ঘোষণা কৰিছিল গতিকে বিষয়টো এটা দুমোজাত পৰিছে কাৰণ আৰক্ষীয়ে লকআপত বা এনেকুৱা বন্দী অৱস্থাত মৃত্যু হোৱাৰ যি ঘটনা সেয়া অসমত পূৰ্বেও সংঘটিত হৈছে আৰু আজি লখিমপুৰত যি দাবী কৰিলে সেই দাবী আপুনি নুই বুলিও ক'ব নোৱাৰে বা সেই দাবীক আপুনি নচ্ছাতো কৰিব নোৱাৰে বা পৰিয়ালৰ লোকে অনা অভিযোগকো আপুনি মানি ল'ব পাৰিব বা নোৱাৰিব সেই কথা পিছত ক'ব পৰা যাব কাৰণ তদন্ত এতিয়াও চলি আছে আৰু এটা কথা ক'ম জয়ন্ত যে থানা আক্ৰমণ কৰাৰ যি প্ৰৱণতা অসমত আৰু আমাৰ সাংবাদিক ন সতীৰ্থ সাংবাদিক নীলোৎ লাহনে কৈছে যে সঞ্জীৱ লাহনে কৈছে ইতিমধ্যে যে একাংশ লোক আহিছিলে আক্ৰমণ কৰিবলৈ সেই আক্ৰমণকাৰীসকলৰ ভিতৰত ড্ৰাগছ আসক্ত আছিলে আৰু একাংশ পূৰ্বে চোৰ ডকাইত বা জেলৰ ভাত খোৱা লোকো আহিছিল গতিকে আমি যদি পূৰ্বৰ চাওঁ ইতিহাস চাওঁ তেতিয়াহ'লে নগাঁৱত আজি কিছু বছৰ পূৰ্বে এটা ভয়ংকৰ ঘটনা হৈছিল থানা জ্বলাই দিছিলে বটদৰা কাণ্ডত যি থানা জ্বলাই দিয়া হৈছিল ঠিক তেনেধৰণে বহুকেইখন থানাত আক্ৰমণ কৰিছিল আৰু আজিৰ ঘটনাটো আচলতে যদিহে চাবলৈ যায় দুটা বেলেগ দৃষ্টিকোণৰ পৰা তেনেহলে আৰক্ষীৰ নিৰ্যাতনত সঁচাকৈয়ে আশ্ৰয় ফালিৰ মৃত্যু হৈছিল নেকি কাৰণ এনেকুৱা ঘটনা পূৰ্বতে অসমত ঘটিছে দ্বিতীয় ঘটনাটো হৈছে যে এই ঘটনাৰ সুযোগ লৈ একাংশ অপৰাধীয়ে কাৰণ বঙালমৰাৰ বহুলোক আছে বুলি তাত উল্লেখ কৰা হৈছে অপৰাধীয়ে নিজৰ দুখ থাকিবলৈ চেষ্টা কৰিছে নেকি বা আৰক্ষীৰ অভিযান যি বঙালম হৈছে বিষ্ণু ড্ৰাগছৰ ঘাটি নকল সোণৰ ঘাটি জাল নোটৰ ঘাটি সেয়াই কাৰণ বঙালমাৰালৈ তেওঁক সোধা পোছা কৰাৰ পিছত বঙালমাৰাত এটা কম্পিউটাৰৰ তথ্য বিচাৰি কম্পিউটাৰ লেপটপ বিচাৰি যোৱাৰ কথা আছিল আশ্ৰয় প্ৰালীক লগত লৈ কাৰণ বঙালমাৰাত নকল সোণৰ পৰা জালনোটৰ পৰা আৰম্ভ কৰি যিমানখিনি দুই নম্বৰী কাম কাজ আৰম্ভ হয় বঙালমৰা এটা বিশাল অঞ্চল লখিমপুৰৰ সেয়া সকলোৱে জানে আৰু সেই তাৰ পৰাই পৰিচালিত হয় গতিকে অপৰাধীৰ যি ঘাটি আছে সেই ঘাটিটো উৎখাত কৰিবলৈ হয়তো সুবিধা পাইছিলে আৰক্ষীয়ে কিন্তু হয়তো দুৰ্ভাগ্যজনকভাৱে আশ্ৰফ আলী নামৰ যিজন ব্যক্তি মোবাইল চুৰীৰ ঘটনাত আটক কৰা হৈছিল তেখেতৰ মৃত্যু হ'ল কিন্তু মৃত্যুৰ কাৰণ যদিও ৰহস্য হৈ আছে এতিয়াও যিহেতু মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনৰ পিছত গম পোৱা যাব কিন্তু থানা আক্ৰমণৰ দৰে যি ঘটনা সংঘটিত কৰিছে আৰু যিসকল লোক তালৈ আহিছে সেয়া আচলতে অতি নিন্দনীয় কাৰ্য লজ্জাজনক আৰু এই ঘটনাই আচলতে অন্য লোকসকলকো প্ৰভাৱ্বিত কৰিব যাতে ভৱিষ্যতলৈ এনেকুৱা ধৰণৰ ঘটনা নকৰে তাৰ বাবে কিন্তু কঠোৰ শাস্তি পোষকতা কৰিছে সকলোৱে কাৰণ থানা আক্ৰমণ ঘটনাটো তেওঁলোকে আইনগত ভাৱে যাব পাৰিলেহেঁতেন কৰিব পাৰিলেহেঁতেন সঞ্জীৱ লাহনে কোৱাৰ দৰে আহিছিল চুৰ ডকাইটিত জেল খোৱা গতিকে এই যি প্ৰৱণতা কৰিবলৈ কিবা এটা সাধাৰণ হলে এতিয়ালৈকে মৰণোত্তৰ পৰীক্ষাৰ কোনো প্ৰতিবেদন অহা নাই আনকি তেওঁলোকে আমাৰ হাতলৈ কিছু আপডেট আহিছে জয়ন্ত আমি দিম তাৰ আগতে মই এইখিনি কথা কওঁ কাৰণ কিছু আহ কিছু বছৰ পূৰ্বে এই ধৰণৰ ঘটনা বৰ্তমান সংঘটিত হৈ আহিছে গতিকে এই ঘটনাই কিন্তু ভৱিষ্যতৰ ছবিখন কিন্তু এটা ভয়াৱহ দাঙি ধৰিছে জনাব কিন্তু তাৰ পূৰ্বে আপডেট যে ইতিমধ্যে আমি উল্লেখ কৰিছো যে খেলমাটি থানাত আছামীৰ মৃত্যুৰ পাছতে কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰক্ষীয়ে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰিছে বিশ্বনাথৰ আৰক্ষী অধীক্ষকৰ ঘটনাত তদন্তৰ নিৰ্দেশ দিয়া হৈছে আৰু তাৰ সমান্তৰালকৈ বৈৰাম দেউৰী অনিল বৰা নামৰ আন দুজন কনিষ্টবলকো নিলম্বন কৰা হৈছে ইতিমধ্যে আমি উল্লেখ কৰিছো লখিমপুৰ থানাৰ এছ আইক নিলম্বন কৰা হৈছে এছ আই দীপাংকৰ চাংমাইক নিলম্বন কৰা হৈছে একেদৰে বৈৰাম দেউৰী অনিল বৰা নামৰ আন দুজন কনিষ্টবলকো নিলম্বন কৰা হৈছে এই ঘটনাত আৰু বিশ্বনাথৰ আৰক্ষী অধীক্ষকক ঘটনাত তদন্তৰ নিৰ্দেশ দিয়া হৈছে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে এগছ হেণ্ডেলত এই কথা সদৰি কৰিছে মানৱ ডেকা লখিমপুৰৰ বিধায়ক মানৱ ডেকাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে থানা আক্ৰমণ সন্দৰ্ভত কি ক'লে মানৱ ডেকাই আগবঢ়াইছো সেই ভাষ্য মোবাইল চুৰি ঘটনাৰ লগত কেইবাজনো ব্যক্তিক আটক কৰা হৈছিলে তাতে কিছু কিছু লোক মোবাইল চুৰীৰ লগত জড়িত কিছু লোকে চুৰি মোবাইল কিনাৰ লগত জড়িত কিন্তু অপ্ৰত্যাশিতভাৱে সেই আছামিকেইজনৰ ভিতৰত এজন ব্যক্তিৰ থানা চৌহদৰ ভিতৰত মৃত্যু ঘটে আৰু এই ঘটনাটো পোৱা মই গম পাওঁ গম পাই যিহেতু মই লখিমপুৰৰ বিধায়ক হিচাপে মোৰ দায়িত্ব কৰ্তব্য আছে নাগৰিকৰ প্ৰতি গতিকে লগে লগে মই মুখ্যমন্ত্ৰী মহোদয়ৰ লগত টেলিফোনত কথা পাতোঁ তাৰপিছত আৰক্ষী নিৰ্দেশকৰ লগত আৰু আমাৰ মুখ্য সচিবৰ লগত কথা পাতি ইয়াৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিবলৈ অনুৰোধ জনাওঁ সেই মৰ্মে আৰক্ষী মহাপৰিদৰ্শক মহোদয়ে আমাৰ বিশ্বনাথ চাৰিআলি এডিশ্যনেল এছ পি হেডকোৱাৰ্টাৰ দ্বাৰা পুলিচ ইনকুৱাৰী দিয়া হৈছে ইয়াৰ উপৰিও সেই থানাখনৰ ভাৰপ্ৰাপ্ত বিষয়াসহ যিসকল ব্যক্তি সেই সময়ত আছিলে তেওঁলোকক ইতিমধ্যে ছাছপেনশ্যন বা নিলম্বন কৰা হৈছে তাৰ পিছতো তাৰ পিছতো দেখা গৈছে যে কিছু লোকে আৱেগ থানা ঘেৰাও কৰিছিলে হয় কিন্তু তাৰ মাজতো কিছু দুষ্কৃতিকাৰীয়ে থানাখন এটেক কৰাৰ বা পুলিচক এটেক কৰাৰ এটা প্ৰৱণতা তেওঁলোকৰ আহে আৰু সেই কাম সংঘটিত কৰে মই এটাই অনুৰোধ কৰিছোঁ কোনোৱে যাতে আইন হাতত তুলি নলয় ঘটনা হৈ গৈছে ঘটনাৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰা হৈছে যদি কোনোবাই ইয়াক আইন হাতত তুলি লৈ আৰক্ষীয়ে কঠোৰ হাতেৰে ইয়াক দমন কৰিব সেয়া আছিল কঠোৰ হাতেৰে দমন কৰা হ'ব বুলি উল্লেখ কৰিলে বিধায়ক মানৱ ডেকাই সঞ্জীৱ লাহন আছে আমাৰ সৈতে সঞ্জীৱ আমি পুনৰ আপোনাৰ পৰা জানিব বিচাৰিম যিহেতু তদন্ত এই মুহূৰ্তত চলি আছে মৰোনোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে দুজনক আটক কৰাৰ খবৰ জনাইছে গতিকে এই যি সংঘাত প্ৰতিবাদকাৰী আৰক্ষীৰ এই সংঘাতত কোনো লোক আহত হৈছে নেকি সেই বিষয়ে জানিব বিচাৰে অঁ অজন্তা চাওক ইয়াৰ পূৰ্বে আমি উল্লেখ কৰিছিলোঁ যে আজি সংঘাত তাৰ দুষ্কৃতিকাৰীয়ে দুষ্কৃতিকাৰীয়ে শিল নিক্ষেপ কৰাৰ পিছত মাজতে আমাৰ এজন ভিডিঅ' জাৰ্ণেলিষ্ট

সামগ্ৰী লুকুৱাই আপত্তিজনক সামগ্ৰী লুকুৱাই লৈ আনিছিলে খালমাটিত আৰক্ষী চকী তেওঁলোকে ভাঙি পেলাই যত্ন কৰিছিল আৰু তাৰ মাজতে এখন আৰক্ষীৰ বাহন গ্লাছসমূহ ভাঙি সম্পূৰ্ণৰূপে শেষ কৰিলে হয়তো সেই বাহনসমূহৰ পৰা যথেষ্টকেইটা শিল ইতিমধ্যে আৰক্ষীয়ে উদ্ধাৰ কৰিছে আৰু যি উত্তেজনাপূৰ্ণ পৰিৱেশ সৃষ্টি হৈছিলে সেই মুহূৰ্তত আৰক্ষীয়ে নোৱাৰি তিনিজাৰিকৈ গুলী নিক্ষেপ কৰিবলৈ লগীয়া হৈছিলে শূন্যলৈ আৰু সমগ্ৰ ঘটনাটোত জড়িত মই পুনৰ কৈছোঁ জয়ন্ত চাওক যে কেৱল আশ্ৰফালীৰ পৰিয়ালৰ লোক নহয় সেইসকল বা কোনো দল সংগঠনৰ স্বীকৃতি স্বীকৃতিপ্ৰাপ্ত দল সংগঠনৰ লোক น้อย

সংযুক্ত হৈ থাকিব আমি এই বিশেষ সম্প্ৰচাৰ অব্যাহত ৰাখিম তাৰ পূৰ্বে ল'ব লাগিব এটা চমু বাণিজ্যিক বিৰতি